হেল্ল' এভৰি ওৱান, নতুন এটা ব্লগ লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। মই চেহেনাজে, আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভাল। আৰু আজি ব্লগটো মই মৰ্ণিঙৰ পৰাই ষ্টাৰ্ট কৰিছোঁ, ব্লগটো শেষলৈকে চাব বুলি আশা কৰিছোঁ। যদি ব্লগটো চাই পেলাই ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুনকৈ চাই থকা হ'লে ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আহক আজি ব্লগটো ষ্টাৰ্ট কৰোঁ। আজি ভিডিঅ' মই মৰ্ণিঙৰ পৰাই ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া বাজিলে 9:15 আৰু 9:15 এতিয়া প্ৰথম প্ৰথম ভাবিলোঁ আপোনালোকক দেখাই লওঁ। মিছৰ পৰা যোৱাকালি কুৰ্তা আনিছিলোঁ, মানে কুৰ্তা আহি পালে আনিছিলোঁ নহয়, কুৰ্তা এটা অৰ্ডাৰ দিছিলোঁ আহি পালে আৰু মই এতিয়ালৈকে চোৱাই নাই। ভাবিলোঁ আপোনালোকক সন্মুখত লৈ আনবক্সিং কৰিম আৰু আৰবাছে আনবক্সিং কৰি আছে, মই এফালে ভিডিঅ' কৰি আছোঁ। কুৰ্তাটো এক কালাৰ চিম্পুল গ্ৰীণ কালাৰ, এতিয়া ভিডিঅ'ত কেনেকুৱা দেখিছে মই গম পোৱা নাই, কিন্তু ৰিয়েলত এইটো গ্ৰীণ কালাৰ হয় আৰু এক কালাৰ এতিয়া এম্ব্ৰইডাৰী ডিজাইন এটা আছে আৰু অন্য একো নাই। মোৰ ভাল লাগিলে চিম্পুল কাৰণে সেইকাৰণে অৰ্ডাৰ দিছিলোঁ। আৰু বেছি দামো নহয় কুৰ্তাটো, 186, কিন্তু কাপোৰটো বহুত ধুনীয়া আহিছে, দামটো চাই বহুত ধুনীয়া। আৰু এতিয়া মোৰ কাম হৈ গ'ল চব, সেইকাৰণে কুৰ্তাটোৱে দেখালোঁ প্ৰথম প্ৰথম। আৰু এতিয়া ৰুটি বনাবলৈ আজি ব্ৰেকফাষ্টত ৰুটি বনিবা, ৰুটিটো সদায় বনে, কেতিয়াবাহে মিছ হয়। আৰু ৰুটি বনাবৰ কাৰণে বেলি ৰেডি কৰিলোঁ, ভাজিবহে লাগে। আৰু এইফালে ৰুটিৰ লগত খাবলৈ ডিম ভুজিয়া বনাম, ভাবিলোঁ অলপ অলপ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। সকলোৱে জানেই কিন্তু মইনো কেনেকৈ বনাওঁ, সেয়াকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু তাৰ কাৰণে মই পিঁয়াজ লৈছোঁ, সৰু সৰু টুকুৰাকৈ কাটি লৈছোঁ, সেয়া গোটেইখিনি পিঁয়াজ মই তেনেকৈ কাটি ল'লোঁ সৰু সৰুকৈ। আৰু ইয়াত আছে দুটা পিঁয়াজ, দুটা ডিম লৈছোঁ, তাৰ কাৰণে দুটা পিঁয়াজ লৈছোঁ আৰু লগতে দুটা শুকান জলকীয়া সৰু সৰুকৈ কাটি দিলোঁ। আৰু ইয়াত সোৱাদ অনুযায়ী নিমখো আছে। আৰু এইফালে কেৰাহী গৰম কৰি মই মিঠাতেল দি ল'লোঁ আৰু এতিয়া মিঠাতেলখিনি ভালকৈ গৰম হোৱাত ইয়াত মই এতিয়া পিঁয়াজখিনিও ইয়াতে দি দিছোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ ৰঙা কৰি ভাজি ল'ম। পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ গ'ল আৰু বৰ বেছিও ৰঙা কৰি দিয়া নাই। আৰু এতিয়া এইখিনি সময়তে মই ডিম দুটাও ইয়াতে ভাজি ভাঙি দি দিওঁ। ডিমকেইটা দিয়াৰ পাছতো অলপ ভালকৈ লৰাই লওঁ। এইখিনি মই 3 মিনিটমানৰ কাৰণে গেছটো চিমত ৰাখি ভাজি থাকিম, ৰেডি হৈ যাব। 3 মিনিট ভজা হৈ গ'ল আৰু এতিয়া মোৰ ডিম ভুজিয়া ৰেডি হৈ গ'ল। আৰু ৰুটিৰ লগত খাবলৈ সঁচাকৈ বহুত ভাল লাগে। আৰবাছৰ কি আৰাম, সেই ৰুটি খোৱাৰ পাছত একদম ধুনীয়াকৈ ফেন চলাই এয়া শুই আছে গৰমত, সিহঁতৰে আৰাম। আৰু কাম নাই নুশুই কি কৰিব ন, আমি শুম বুলি ভাবিলেও শুব নোৱাৰোঁ, আমাৰ বহুত কাম আছে। এতিয়া ভাত বনোৱাই নাই, ভাত বনাবলৈ আছে, এইফালে ৰুটি খোৱাৰ বাচন বৰ্তনখিনি চাফা কৰিবলৈ আছে, কিবা এটা কৈ দিয়া, সি আকৌ কথা ক'বলৈ লাজ কৰে, হাই দিয়া, হাই এটা দি দিয়া। এইফালে চাৰফৰাজো তলত হৈছে, তাৰো বহুত গৰম লাগিছে, আজি বহুত গৰম পেলাইছে, সঁচা ইমানেই গৰম, মানে সি বেচেৰা সেইকাৰণে তলতে হৈছে। সি ৰুটি খালে আমিও খালোঁ। হ'ব আজি যে ডিম ভুজিয়া খাইছিলে, খাবলৈ কেনেকুৱা হৈছে কৈ দিয়া, নকয় সিও নকয় কথা একো, ঘূৰি দিছে, মানে তাৰো বহুত গৰম লাগিছে আজি। আজি আলু বিলাহী মাছ বনাম আৰু তাৰ কাৰণে মাছ কাটিবলৈ দি দিছোঁ, মায়ে কাটি আছে, চব একেলগে কাটি দিছে, বিলাহী মানে পানীতে কাটিছে। আৰু ইয়াৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ, আগত শ্বেয়াৰ কৰা আছে সেইকাৰণে শ্বেয়াৰ নকৰোঁ। যোনফালে গৈছোঁ সেইফালে ৰ'দ দেখিছেনে, মুখত ইমানেই ৰ'দ, ভিতৰতো মানে ৰ'দ সোমাইছে। আৰু এতিয়া ভাত বনোৱা হৈ গ'ল, আপোনালোকৰ লগত শ্বেয়াৰ নকৰিছোঁ, ইমান গৰম বন্ধ গ'লে আৰু ভিডিঅ' কৰিবলৈ সেইকাৰণে নকৰিলোঁ। তাৰোপৰি আগত দেখুওৱা আছে যি বনাইছিলোঁ সেইকাৰণে নেদেখালোঁ। এতিয়া ভাত খাবলৈ শেষ খাম, অলপ দেৰিকৈ খাম। আৰু ফিল্টাৰে কি কৰে জানেনে, আমাৰ ফিল্টাৰ দি এইফালে ৰুম কৰে কাৰণে এইফালে তেওঁ
এফালে আমাৰ দোকানৰ কাৰণে পকৰি ভাজি আছে বায়ে আৰু বায়ে কৈছে যে মোক নুঠোৱা বা মই লেতেৰা হৈছোঁ সেইকাৰণে বায়েক নাই উঠোৱা দেখাইছোঁহে আৰু আপোনালোকক এদিন মই ইয়াৰ ৰেচিপিবিলাক শ্বেয়াৰ কৰিম বাৰু এইফালে ঘুগুনি পাইছে আৰু এইফালে পকৰি আৰু এইবিলাক ৰেচিপি মই আপোনালোকক পিছত শ্বেয়াৰ কৰিম আৰু এতিয়া ছাৰফৰাজক দেখা গৈছোঁ বলক ছাৰফৰাজৰ যে গা বেয়া সেইকাৰণে সি ভাত নাখালে ভাত নোখোৱাকৈ টোপনি গ'ল আমি খালোঁ কিন্তু সি ভাত নাখালে বেয়াও লাগি আছে গাটো বেয়া আৰু আগবেলা ভালেই আছিলে হঠাৎতে গাটো বেয়া হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো ভাবিছোঁ মই ইমানখিনিতে সমাপ্তি কৰোঁ যদি ভিডিঅ'টো চাবলৈ ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আকৌ লগ পাম নতুন এটাৰ ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই